আঞ্চলিক ৰাজনৈতিক দল আমাৰ এখন তৃতীয় তৃতীয়খন বৈঠক ইয়াৰ আগতে আমি দুবাৰ অনানুষ্ঠানিক আলোচনাত বহিছিলোঁ আৰু আপোনালোকে সেই আলোচনাত কি হৈছিল ভালদৰে জানে বাতৰি পৰিৱেশন কৰিছিল আৰু আজি এই তৃতীয়খন বৈঠক আনুষ্ঠানিক নহয় যদিও কেইবাটাও সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু আজিৰে পৰা ক'বলৈ গ'লে ই এটা আনুষ্ঠানিক ৰূপ লাভ কৰিছে আজিয়ে চাৰিটা দলৰ তৰফৰ পৰা আমাৰ জাতীয় পৰিষদৰ ৰুৰিণজ্যোতি গগৈ আছিলে আৰু কাৰ্বি আংলঙৰ অল পাৰ্টি হিলছ কনফাৰেন্স হিল লিডাৰ্ছ কনফাৰেন্সৰ জন ইংটি কাছাৰ ডাঙৰীয়া আহিছে আৰু অখিল গগৈ বিশেষ কামৰ কাৰণে অসুবিধাৰ কাৰণে উপস্থিত থাকিব নোৱাৰিলে তেখেতসকলৰ কেইবাগৰাকীও প্ৰতিনিধি আছে কাৰ্যবাহী সভাপতি ভাস্কৰ ডি শইকীয়া ৰাছেল হুছেইন আছে আৰু কেইবাগৰাকীও নেতা আছে আৰু জাতীয়তা জাতীয় দলৰ জাতীয় দল অসমৰো কেইবাগৰাকীও নেতা উপস্থিত আছে গতিকে আজি আলোচনাত আমি যিকেইটা সিদ্ধান্ত ল'ব খুজিছিলোঁ সেই মৰ্মে আমাৰ সিদ্ধান্তকেইটা লোৱা হৈছে তাৰ ভিতৰত আমি আপোনালোকক কৈছিলোঁ যে আঞ্চলিক দল সদ্যহতে চাৰিটা ৰাজনৈতিক দল কিন্তু ই বহল হৈ গৈ থাকিব আপোনালোকে দেখি গৈ থাকিব কাৰণ ইতিমধ্যেই এই খবৰবোৰ ওলোৱাৰ লগে লগে অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ বহু ৰাজনৈতিক আৰু অৰাজনৈতিক সংগঠনেও আমাৰ লগত যোগাযোগ কৰিছে আৰু আমি আটাইকেইটা দলে মিলি যিয়ে আমি এক ফ্ৰণ্ট কৰিব খুজিছোঁ আমি এটা ফ্ৰণ্ট বুলি ক'লে হ'ব আৰু ফৰাম সেইটো ফৰাম আমি যিটো কৰিব খুজিছোঁ ফ্ৰণ্ট কৰিব খুজিছোঁ তাত সকলোৱে অসমৰ বিভিন্ন ঠাইৰ পৰা সঁহাৰি আহিছে আৰু বহু ৰাজনৈতিক আৰু অৰাজনৈতিক সংগঠনে তাত যোগ দিয়াৰ মানসিকতা প্ৰকাশ কৰিছে আজি আমি সেইখিনিৰ ওপৰত ভিত্তি কৰিয়েই আজি আমি এটা প্ৰথম আমি নামকৰণ কৰিছোঁ যে আছাম ৰিজনেল ফ্ৰণ্ট অসম আঞ্চলিক মৰ্চা এই আছাম ৰিজনেল ফ্ৰণ্ট যিটো হ'ব তাত মই কোৱাৰ দৰে ইতিমধ্যে লাহে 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 প্ৰসাৰিত হ'ব আৰু বিভিন্ন আঞ্চলিক শক্তিয়ে ইয়াক অৰিহণা যোগাব এইটো এটা আমাৰ প্ৰথম সিদ্ধান্ত নামকৰণ হ'ল আজিৰ পৰা এইটো আনুষ্ঠানিক ৰূপ পালে আছাম ৰিজনেল ফ্ৰণ্ট আৰু দ্বিতীয়তে আপোনালোকক আমি কৈছিলোঁ যে আমি এখন অভিৱৰ্তন অনুষ্ঠিত কৰিব লাগে আঞ্চলিক দলসমূহক অসমৰ মাটিত শক্তিশালী কৰিবৰ কাৰণে এক লগ হ'ব লাগে আৰু তাৰ বাবে জাতি জনগোষ্ঠীসমূহৰ যি আশা আকাংক্ষা আছে তাক প্ৰতিনিধিত্ব কৰিবৰ কাৰণে বা প্ৰতিনিধিত্ব কৰাৰ উদ্দেশ্যে আমি সমবেত হৈ এখন জাতীয় অভিৱৰ্তন আৰু জাতীয় কাৰ্যসূচীৰ কথা ইতিমধ্যে ঘোষণা কৰিছিলোঁ আৰু আজিৰ সিদ্ধান্ত হৈছে যে আমি ছেপ্টেম্বৰৰ মাজভাগত অহা ছেপ্টেম্বৰ মাহৰ মাজভাগত এখন জাতীয় ৰাজনৈতিক অভিৱৰ্তন নহয় জাতীয় ৰাজনৈতিক অভিৱৰ্তন অনুষ্ঠিত হ'ব আৰু সেই অভিৱৰ্তনখন ছেপ্টেম্বৰ মাহৰ মাজভাগত গুৱাহাটীত অনুষ্ঠিত হ'ব এই আমাৰ অভিৱৰ্তনখন গুৱাহাটীত অনুষ্ঠিত হ'ব আৰু লাহে লাহে আপোনালোকে দেখিব যে বৰাক উপত্যকা কাৰ্বি আংলং উজনি অসম নামনি অসম এনেকৈ আমাৰ কেইবাটাও জোনত পিছত আমাৰ অভিৱৰ্তনকেইখন কেইবাখনো অভিৱৰ্তন অনুষ্ঠিত হ'ব তাৰপিছত আহিলে আজি আমাৰ আনুষ্ঠানিক ৰূপ দিয়াৰ কাৰণে এখন আহায়ক সমিতি আহ্বায়ক সমিতি গঠন কৰা হৈছে আৰু এই আহ্বায়ক কমিটিত সদ্যহতে এতিয়া আমাৰ নামটো যে আমি দিলোঁ আমাৰ অভিৱৰ্তনত আমি তাক মানে অভিৱৰ্তনত আমি আগবঢ়াই দিম নামটো অভিৱৰ্তনত আমি সেই নামটো ক'ম অনুমোদনৰ কাৰণে আৰু অঁ প্ৰস্তাৱ দিম আমি সেইটো এটা প্ৰস্তাৱ হ'ব এই নামটো এইটো মই ক'বলৈ ৰৈ গৈছে যে সেই অভিৱৰ্তনে নামটো চূড়ান্ত কৰিব আৰু অন্য ধৰণৰ কি ৰূপ ল'ব সেই কথাটোলৈ যোৱাৰ আগতে সদ্যহতে কাম চলাবৰ কাৰণে আমি আহ্বায়ক কমিটি গঠন কৰিছোঁ চাৰিগৰাকী সভাপতি আহ্বায়ক কমিটিৰ সদস্য আৰু তেওঁলোকে এগৰাকী সমন্বয়ক এগৰাকী সমন্বয়কক লৈ এই অভিৱৰ্তন বা ইত্যাদি যিবোৰ ভৱিষ্যতৰ কাম হ'ব সেই কামবিলাক কৰি যাব আৰু এটা আটাইতকৈ ডাঙৰ কথা যে আমি যিহেতু আঞ্চলিক দলৰ অসমৰ আঞ্চলিকতাবাদক শক্তিশালী কৰাৰ লক্ষ্যৰে সমবেত হৈছোঁ আৰু আঞ্চলিকতাবাদৰ বিকল্প নাই বুলি ভাবিছোঁ সেইকাৰণে আমি জাতি জনগোষ্ঠীৰ যিখন অসমৰ অসমখন যিখনৰ জটিল এটা অৱস্থা ইয়াত জাতি জনগোষ্ঠীৰ বসতিস্থল বহুতা বিভক্ত এখন সমাজ আৰু যোৱা এই দহ বছৰৰ এই অসমত মোত কৰোঁ আঠ বছৰ আঠ বছৰৰ বিজেপি শাসনে অসমখনক যিধৰণে থান বান কৰিলে যিধৰণে সমাজক ভাগ ভাগ কৰি বিসবাস্ত বিয়পাই দিলে আৰু জাতি জনগোষ্ঠীবোৰৰ মাজত ভুল বুজাবুজিৰ সৃষ্টি কৰি যিধৰণৰ ৰাজনীতি কৰিলে সেইটোক প্ৰতিহত কৰিবৰ কাৰণে মানুহৰ মাজলৈ বিশ্বাস ঘূৰাই আনিবৰ কাৰণে জাতি জনগোষ্ঠীৰ সমূহক সন্মুখত সত্য তুলি ধৰিবৰ কাৰণে আমি এখন জাতীয় কৰ্মসূচীৰ প্ৰস্তুত কৰাৰ পোষকতা কৰিছোঁ আজি আৰু এই জাতীয় কৰ্মসূচী যিখন কৰা হ'ব তাৰ বাবে অসমৰ যিসকল চিন্তাশীল ব্যক্তি আছে যিসকলে এই দিশত কাম কৰি আহিছে যিসকলে এই দিশত অসমৰ জাতীয় সমস্যাসমূহক লৈ মাত মাতি আহিছে অসমৰ জাতীয় সমস্যাসমূহক লৈ লেখা মেলা কৰি আহিছে চিন্তা চৰ্চা কৰি আহিছে সেই ধৰণৰ মানুহক লৈ আঞ্চলিকতাবাদত বিশ্বাসী জাতীয়তাবাদত বিশ্বাসী তেনে ব্যক্তিক লৈ এখন কমিটি কৰি আমি জাতীয় এখন কৰ্মসূচী প্ৰস্তুত কৰাৰ আজি প্ৰস্তাৱ লৈছোঁ আমি নাম ঠিক কৰিলোঁ আমি সময় ঠিক কৰিলোঁ তাৰপিছত আঞ্চলিকতাবাদৰ স্বাৰ্থত জাতীয়তাবাদৰ স্বাৰ্থত অসমীয়া জাতিৰ অস্তিত্বৰ স্বাৰ্থত জাতীয় কাৰ্যসূচী প্ৰস্তুত কৰিবৰ কাৰণেও আমি এখন কমিটিৰ প্ৰস্তাৱ কৰিছোঁ আৰু সেই কমিটিখন সভাপতিগৰাকীকেইগৰাকীয়ে আলোচনা কৰি সেইমতে সেই কমিটিখন গঠন কৰা হ'ব আৰু অভিৱৰ্তনৰ আগতে তেখেতসকলক তেখেতসকলৰ কৰ্মসূচী আমাৰ হাতত দাখিল কৰিবৰ কাৰণে আমি অনুৰোধ জনাম এতিয়া সামগ্ৰিকভাৱে আৰু কিবা অঁ এইকেইটা কথা আৰু এই যে কাম আমি চলাম অসম ৰিজনেল ফ্ৰণ্ট আৰু অভিৱৰ্তন এইকেইটা দিনত মই ক'লোৱেই ইতিমধ্যে যে সভাপতিকেইগৰাকীয়ে আহ্বায়ক কমিটি হিচাপে কাৰ্যনিৰ্বাহ কৰিব আৰু আনুষ্ঠানিক ৰূপ যিহেতু আমি দিম তাত সমন্বয়ক হিচাপে আমি ৰাইজৰ দলৰ কাৰ্যবাহী সভাপতি ভাস্কৰ্য শইকীয়াক আজিৰ সভাই মনোনীত কৰিলে কৰিছে চাৰিগৰাকী আমাৰ সভাপতি কেইগৰাকী লুৰিণজ্যোতি গগৈ অখিল গগৈ অজিত কুমাৰ ভূঞা আমাৰ জনজ্যোতিকাঠাৰ গতিকে এইকেইগৰাকী আহ্বায়ক সমিতিত থাকিব আৰু সমন্বয়ক হিচাপে থাকিব এগৰাকী তেওঁ হ'ল ভাস্কৰ্য শইকীয়া তেওঁক আপোনালোকে এতিয়াৰ পৰা নানান কথাত আপোনালোকে খা খবৰ পাই থাকিব লাগিব কাৰণ আপোনালোকক যেতিয়া কথা কোৱাৰ দৰকাৰ হ'ব এতিয়াৰ পৰা আনুষ্ঠানিকভাৱে আপোনালোকক নিমন্ত্ৰণ জনোৱা হ'ব এতিয়ালৈকেতো আপোনালোকতো খবৰ পাই নিজে নিজে আহিছে তাৰ বাবে আমি ধন্যবাদ জনাইছোঁ আৰু ইয়াৰ আগতে হোৱা যি দুখন আমাৰ সভা তাক আপোনালোকে যথেষ্ট গুৰুত্ব সহকাৰে প্ৰচাৰ কৰিছে তাৰ বাবেও ধন্যবাদ জনাইছোঁ কাৰণ আপোনালোকে প্ৰচাৰ কৰাৰ কাৰণেই আমি অসমৰ এইবোৰৰ পৰা সিমূৰলৈ বিভিন্ন জাতি জনগোষ্ঠীৰ সংগঠনসমূহৰ পৰা সঁহাৰি পাইছোঁ আৰু আমাক উৎসাহিত কৰিছে সকলোৱে যে এইটো খুব প্ৰয়োজন আছে গতিকে ফুলমূলকৈ এইখিনিয়ে কথা কমিটি হ'ব কমিটিখন মানে আমাৰ যিখন জাতীয় কৰ্মসূচী অঁ সেইখন আমি আজিয়ে কৈ দিব নোৱাৰোঁ কেইজনীয়া হ'ব আমি আটাইকেইগৰাকীয়ে আলোচনা কৰি কেইগৰাকীমান ব্যক্তিক আমি তাৰ কাৰণে বাচি উলিয়াব লাগিব আৰু খুব ডাঙৰ কমিটি নকৰোঁ এখন কাম আহিব পৰাকৈ এখন কমিটি কৰিব লাগিব আৰু সেই কমিটিখনে কাৰ্যসূচী প্ৰস্তুত কৰি আমাক দিব আৰু তাকে লৈ আমি ছেপ্টেম্বৰত যিখন অভিৱৰ্তন অনুষ্ঠিত হ'ব তাত আমি সেইখন দাখিল কৰিম আৰু অনুমোদন বিচাৰিম আমি সেই অভিৱৰ্তনত সেই বিষয়টো এতিয়া আহি যোৱা নাই কাৰণ পতকাৰ কথাটো কি হ'ব আমাৰ নিৰ্বাচন খেলাৰ কথাবোৰ কি হ'ব কিন্তু আহিব যেতিয়া সময়ত আমি সেই বিষয়ে সিদ্ধান্ত ল'ম আলোচনা কৰি আপোনাক নিশ্চয় জনাম ছাব্বিছ চনৰ নিৰ্বাচনক লক্ষ্য কৰিয়েই আমি এই দলবিলাক ৰিজনেল পাৰ্টিবিলাকক আঞ্চলিক দলবিলাকক শক্তিশালী কৰিব খুজিছোঁ আৰু আমি ঐক্যবদ্ধ হ'ব খুজিছোঁ আৰু অসমত যাতে আঞ্চলিকতাবাদ যি ধৰণে ধ্বংস কৰা হৈছে তাত যাতে পুনৰ উত্থানৰ কাৰণে আমি যত্ন কৰিছোঁ আৰু সেই দিশতে আমি আগুৱাই যাম বুলি প্ৰতিজ্ঞাবদ্ধ হৈছোঁ অসম গণ পৰিষদক আমি আগতেও কৈছোঁ ইয়াৰ পৰা যে তেওঁলোকৰ যিসকল সৎ কৰ্মী আছে আৰু আজি অসম গণ পৰিষদৰ যিটো অৱস্থা তাৰ কাৰণে নেতৃত্বহে দায়ী তাত বহু কৰ্মী আছে যিসকলে আমাৰ লগত কথা পাতিছে ইতিমধ্যে অসম গণ পৰিষদৰ নেতায়ো আমাৰ লগত যোগাযোগ কৰিছে লুৰিণজ্যোতি গগৈৰ লগত কথা পাতিছে মোৰ লগত পাতিছে অখিল গগৈৰ লগতো পাতিছে গতিকে তেওঁলোকৰ বহুত মানুহে আমাৰ লগত যোগাযোগত আছে আৰু তলৰ যিসকল সৎকৰ্মী আমি আপোনালোকৰ জৰিয়তে আকৌ আহ্বান জনাম যাতে তেওঁলোকে তেওঁলোকৰ নেতাসকলক যে যাহ যাব খুজিছে তেওঁলোকৰ যিটো বিজেপিৰ লগত থকা দলবিলাকৰ আঞ্চলিক দলবিলাকৰ ভাৰতবৰ্ষত কি অৱস্থা হৈছে দেখা পাইছে সকলোৱে গতিকে তেওঁলোকৰ সময় থাকোঁতেই নিজক বচাব কাৰণে তেওঁলোকেও যাতে কৰ্মীসকলে যাতে হেঁচা দিয়ে নেতাসকলক যে আপোনালোকে বিজেপিৰ সংগ ত্যাগ কৰক সেই সেইধৰণে আমি কথাবোৰ চিন্তা কৰিছোঁ আৰু আমি সেইধৰণে আগুৱাইছোঁ নিশ্চয় হ'ব সময়ত হ'ব আৰু এতিয়াই আমি সেইটো কৈ নিদিওঁ কিন্তু আঞ্চলিক দল যিবিলাক আছে যিবিলাকে বিজেপিৰ বিৰোধিতা কৰিছে অসমৰ অধিকাৰ পচন্দ মাত মাতি আছে সেই আটাইবিলাকৰ লগতে আমি আলোচনা কৰিম আৰু আমাৰ আলোচনা দুৱাৰ মুকলি থাকিম আপোনালোক সকলোৱে জানে আমি অসমত জাতীয়তাবাদৰ পুনৰ উত্থানৰ কাৰণে আমি চাৰিটা ৰাজনৈতিক দল ঐক্যবদ্ধ হৈছোঁ আৰু এইটো সময়ৰ আহ্বান আৰু দেশৰ গণতন্ত্ৰ সুৰক্ষিত আৰু শক্তিশালী কৰিবৰ কাৰণে প্ৰয়োজনীয় যিটো চিন্তা সেই চিন্তা আমি অসমতো আমাৰ আঞ্চলিক শক্তিসমূহে একত্ৰিত হৈ কৰাৰ কাৰণে আমি ইতিমধ্যে কাম কাজ আৰম্ভ কৰিছোঁ আৰু চাৰিটা ৰাজনৈতিক দল একত্ৰিত হোৱাৰ পাছত আমি আমাৰ চাৰিওটা আঞ্চলিক দলেই নহয় আৰু পৰৱৰ্তী দিনসমূহত আৰু কোনবোৰ শক্তি বা কোনবোৰ দলক আমি আমাৰ এই যাত্ৰা বা এই জাতীয় সংগ্ৰামখনত চামিল কৰিব পাৰোঁ তাৰ কাৰণেও আমি চিন্তা চৰ্চা আৰু পৰ্যালোচনা ইতিমধ্যে কৰিছোঁ আৰু বিভিন্ন শক্তিৰ লগত আমাৰ যোগসূত্ৰও স্থাপন হৈছে যদিও এয়া আৰম্ভণি যদিও আঞ্চলিক শক্তিসমূহক বিভিন্ন সময়ত বিজেপিৰ দৰে অতি আগ্ৰাসী সাম্প্ৰদায়িক ৰাজনৈতিক দলে চেপি শুনি নিঃশেষ কৰিছে তথাপিও মানুহৰ মাজত আঞ্চলিক চেতনা আৰু জাতীয়তাবাদৰ শক্তি আৰু চিন্তাক পুনৰজ্জীৱিত কৰিবৰ কাৰণে আমাৰ যিটো দায়িত্ব আছে যিটো জাতীয় দায়িত্ব আছে এই দায়িত্ব পালন কৰিবৰ কাৰণেই আমি এই কাম কাজ আৰম্ভ কৰিছোঁ আৰু ইতিমধ্যে আমি চাৰিটা দল একত্ৰিত হৈ আমি এটা দলে প্ৰস্তাৱিত এটা নাম ইতিমধ্যে আমি অসমবাসী ৰাইজলৈ বা জাতীয় অভিৱৰ্তনলৈ আমি প্ৰেৰণ কৰিবৰ কাৰণে চিন্তা চৰ্চা কৰিছোঁ আমাৰ এই যিটো মৰ্চা হ'ব বা যিটো ফ্ৰণ্ট হ'ব তাৰ নাম ইতিমধ্যে সন্মানীয় অজিত কুমাৰ ভূঞা ডাঙৰে আপোনালোকক আগত কৈছে আছাম ৰিজনেল ফ্ৰণ্ট অসম আঞ্চলিক মৰ্চা এইটো আমাৰ প্ৰস্তাৱিত মৰ্চাৰ নাম ইয়াক যিখন জাতীয় ৰাজনৈতিক অভিৱৰ্তন আছে সেই অভিৱৰ্তনে অনুমোদন দিব বা তেওঁলোকে যিসকল বিশিষ্ট ব্যক্তি থাকিব বুদ্ধিজীৱী থাকিব বা আঞ্চলিকতাবাদ জাতীয়তাবাদৰ যিসকল শক্তিশালী নেতা প্ৰবক্তা বুদ্ধিজীৱী যিসকল আছে সন্মানীয় জ্যেষ্ঠ সাংবাদিক বা যিসকল সম্পাদক আছে তেওঁলোকে তেওঁলোকৰ চিন্তা তেওঁলোকৰ বিশ্লেষণ তেওঁলোকৰ নিজৰ সিদ্ধান্ত দৃষ্টিভংগী আগবঢ়াব গতিকে আমি এই যিটো আমাৰ নাম মৰ্চাৰ নাম ইতিমধ্যে প্ৰেৰণ কৰিছোঁ আৰু ইতিমধ্যে জাতীয় ৰাজনৈতিক অভিৱৰ্তন হোৱাৰ দিনটো ইতিমধ্যে আমি ঘোষণা কৰিছোঁ যিহেতু ছেপ্টেম্বৰ মাছভাগত হ'ব গুৱাহাটীত হ'ব এই প্ৰথম অভিৱৰ্তন হোৱাৰ পাছত আৰু অসমৰ বিভিন্ন প্ৰান্তত উজনি নামনি বৰাক উপত্যকা পাৰ্বত্য অঞ্চলসমূহ সকলো প্ৰান্ততে আমাৰ আঞ্চলিকতাবাদী ৰাজনীতিৰ ধাৰা মানুহৰ মাজলৈ আগবঢ়াই লৈ যাবৰ কাৰণে তৃণমূল পৰ্যায়লৈ সকলো জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মাৱলম্বী লোকে যাতে সকলোৱে এই জাতীয়তাবাদী চিন্তাক নিজৰ নিজৰ মানে নিজৰ এটা সংগ্ৰামী ধাৰা বুলি যাতে অনুভৱ কৰিব পাৰে ইনক্লুচিভ যিটো ৰিজনেলিজিমৰ যিটো ধাৰা যিটো চিন্তা সেইটো সকলোকে যাতে উপলব্ধি কৰোৱাব পাৰোঁ সকলোৱে যাতে নিজৰ অধিকাৰৰ হকে যুঁজিব পাৰে আৰু নিজৰ স্থান যাতে ইয়াত বিচাৰি পায় তেনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰিবৰ কাৰণে মানুহৰ মাজলৈ যাম প্ৰতিটো জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মাৱলম্বী লোকক আশ্বস্ত কৰিবৰ কাৰণে তেওঁলোক বুজাবৰ কাৰণে তেওঁলোকৰ যাতে যিবোৰ সমস্যা যিবোৰ জাতীয় মৌলিক প্ৰশ্ন আছে এইবোৰৰ হকে যুঁজিব পৰা অধিকাৰ আজৰি আনিব পৰা মৰ্চা অসম আঞ্চলিক মৰ্চা যাতে হয় তাৰ কাৰণে আমাৰ পৰা সকলো ধৰণৰ প্ৰচেষ্টা অব্যাহত থাকিব গতিকে এয়া আৰম্ভণি মই ভাবোঁ যে এই আৰম্ভণিয়ে অসমৰ সমাজ আৰু জাতীয় জীৱনলৈ এটা আশাপ্ৰদ পৰিৱেশ কঢ়িয়াই আনিব আৰু এই গোটেই যাত্ৰাটোত ইতিমধ্যে আমি আৰম্ভ কৰাৰ লগে লগে বিভিন্ন শক্তিয়ে নতুন ৰাজনৈতিক শক্তি আছে আঞ্চলিক শক্তি যিবোৰে বিজেপিৰ ষড়যন্ত্ৰ চেপা খুন্দা সাম্প্ৰদায়িক ৰাজনীতি প্ৰদুত্ববাদী আধিপত্যবাদী চিন্তাৰ পৰা আঁতৰি আহি নিজৰ স্বতন্ত্ৰ চিন্তাৰে আঞ্চলিকতাবাদৰ ভেটি সুদ্য় কৰিবৰ কাৰণে যিসমূহ শক্তি উত্থান হৈছে সোণোৱাল কছাৰীসকলৰ হওক বা আন আন জাতি জনগোষ্ঠীসমূহৰ বা কোচ ৰাজবংশীসকলক তেওঁলোকেও যোগাযোগ হৈছে পৰৱৰ্তী দিন সময়ত তেওঁলোক যোগদান কৰাৰ মানে একেলগে আগবঢ়াৰ সম্ভাৱনা আছে তেওঁলোকৰ লগত ইতিমধ্যে দুৱাৰ খোলা আছে বুলি কৈছে বি পি এফকে ধৰি আন আন সকলো আমি সকলোৰে লগত কথা পাতিম আৰু এটাই আহ্বান জনাম যে এই যে নিজৰ ন্যস্ত স্বাৰ্থ ক্ষমতাকেন্দ্ৰিক ৰাজনীতিৰ পৰা উৰ্ধলৈ গৈ জাতীয় স্বাৰ্থত যাতে সকলোৱে আত্মনিয়োগ কৰে আৰু এই সময়ত এই গোটেই কথা বতৰাবোৰ যাতে তেওঁলোকে উপলব্ধি কৰে তাৰ কাৰণে আমি আহ্বান জনাম আৰু তেওঁলোকক এই যাত্ৰাত চামিল হ'বৰ কাৰণে আমি অনুৰোধ জনাম গতিকে এইখিনিয়ে মূল কথা আৰু পৰৱৰ্তী দিনসমূহত আমি আমাৰ কেনেকুৱা ধৰণৰ কাম কাজ হ'ব আমাৰ জাতীয় যিখন কৰ্মসূচী তাৰ ৰূপৰেখা কেনেকুৱা হ'ব কোন কোন বিষয়বোৰে স্থান পাব কেনেধৰণে আমি কাম কাজবোৰ কৰিম কেনেধৰণে আমাৰ নিৰ্বাচনকেন্দ্ৰিক আমাৰ গোটেই কথা বতৰাবোৰৰ উপৰিও জাতীয় সংগ্ৰামৰ ধাৰা গতিবিধি কেনেকুৱা হ'ব ৰূপৰেখা কেনেকুৱা হ'ব সেই সম্পৰ্কত আমি সকলো কথা আপোনালোকৰ আগত পুংখানুপুংখভাৱে ব্যক্ত কৰিম অসম যি হ'লেও আমাক অসম বুলি ক'লে বেংগল নিচিনাটো যি হ'লেও নহয় তামিলনাডুৰ নিচিনাটো যি হ'লেও নহয় ইয়াতো আমাৰ নিজৰ আইডেণ্টিটি আছে সেই আইডেণ্টিটি ৰাখিবৰ কাৰণে অকল আমি বুলি কৰা নাই প্ৰত্যেক ষ্টেটতে তেওঁলোকে কৰিছে নিজৰ আইডেণ্টিটি নিজৰ পলিটিকেল পাৱাৰটো ৰাখিবলৈ সেইকাৰণে যিটো আমি এতিয়া আছাম ৰিজনেল ফ্ৰণ্ট গঠন কৰা হৈছে আমাৰ নিজৰ পলিটিকেল পাৰ্টি আইডেণ্টিটিটো থাকিবই কিন্তু আমি একেলগে কাম কৰিম আছামটো বচাবলৈ অকল ভাৰত ভাৰত বুলি কৈ পেলাই আমি সেই ভাৰত ভিতৰত যদি সোমাই আমাৰ আইডেণ্টিটি নাথাকিলে নহ'ব ভাৰতটো ভালকৈ চেলাইতো এটা জনজাতি নহয় জানো ভাৰতটো জনজাতিৰ চিফটেইন আছিলে সেই ভ এটা জনজাতিৰ এটা ট্ৰাইবৰ নাম লৈ পেলাইহে গোটেইখিনি ভাৰত কৰি থৈ দিছে সেইটো বুলি আমিতো ভাৰত হোৱা নাই নহয় মই ভাৰত জাতি হোৱা নাই নহয় ইণ্ডিয়ান মানুহ ভিতৰত ইণ্ডিয়ান গভৰ্ণমেণ্ট ভিতৰত ভাৰতৰ গভৰ্ণমেণ্ট ভিতৰতে আমি আছোঁ আৰু থাকিবই লাগিব তথাপি আমাৰ নিজৰ আইডেণ্টিটিটো থাকিব লাগিব আইডেণ্টিটি ৰাখিবলৈ তেতিয়াহ'লে পলিটিকেল পাৱাৰ আমাৰ ছেপেৰেটলি লাগিব এতিয়া পলিটিকেল পাৱাৰ চেপাৰেটলি থকাৰ কাৰণে বিহাৰে আৰু অন্ধ্ৰপ্ৰদেশে তেওঁলোকে বাজেটটো বেছিকেই তেওঁলোকৰ এলকেশ্যন পাইছে সেই তেনেকুৱা নিচিনা আমাৰ পাৱাৰ থাকিব লাগিব আমাৰ অসমৰ সেইটো পাৱাৰ নথকাৰ কাৰণে এইবাৰ বাজেটটো খুব কম পাইছে অল ড' ইট ইজ এ বিজেপি চৰকাৰ নহয় জানো বিজেপি চৰকাৰ হয় চৰকাৰ হয় তথাপি বিজেপি চৰকাৰে আমাৰ আছাম বিজেপি চৰকাৰকতো ইমান কেয়াৰ নকৰিলে ভয় কৰিবলৈ নাই কাৰণ সেই তেওঁলোকৰ ভিতৰতে সোমাই থাকি গ'লতো সেইকাৰণে তেওঁলোকৰ মাত মাতিলেও কিবা প্ৰটেষ্ট কৰিলেও শুনিবলৈ দৰকাৰ নাই কিন্তু আমি ফাইট কৰা কাৰণতে ফাইট কৰাটো হৈছে আমি যেতিয়া প্ৰটেষ্ট কৰিম এডুকে কনষ্টিটিউচনেলিহে কৰিম আমি ডেম'ক্ৰেটিকেলিহে কৰিম এই গোটেইখিনি কথা বা পাৰ্লিয়ামেণ্টেৰিহে পাৰ্লিয়ামেণ্টেৰী ছিষ্টেমতে আমি কৰিম আমাৰ কেন্দ্ৰীয় চৰকাৰে আমাৰ কথা শুনিব লাগিব তেনেকুৱা ধৰণৰ আমি কৰিবলৈ ইচ্ছা কৰি এই এই ফ্ৰণ্টটো আমি গঠন কৰা হৈছে ধন্যবাদ